নমস্কাৰ ৰাইজ হাবিব মহম্মদ চৌধুৰী এইকেইদিন হয়তো প্ৰায় আপোনালোকে নিউজ চেনেলবিলাকত এই নামটো শুনি আছে যে এজন মানুহ হেলিকপ্তাৰে আপোনাৰ সংখ্যালঘু সম্প্ৰদায় এৰিয়াবিলাকত গৈ পিনে কিছুমান মিটিং আয়োজন কৰি আহিছে কোন হৈ ব্যক্তিজন হাবিব মহম্মদ চৌধুৰী কোনোবাই কৈ আছে তেওঁ বিজেপিৰ দালাল বুলি কোনোবাই কৈ আছে বিজেপিৰ বি টিম বুলি কোনোবাই কৈ আছে সংখ্যালঘু সম্প্ৰদায়ৰ মাজত ভোট বিভাজন কৰিবলৈ তেওঁ আহিছে কাৰণ তেওঁ ভাৰতবৰ্ষতে নাথাকে সেই যদিওবা এজন অসমীয়া হয় তেওঁ ভাৰতবৰ্ষত যে নাথাকে আৰু ইমান বছৰ ক'ত আছিলে হঠাৎ ইলেকশ্যনৰ আগে আগে কি কাৰণত তেওঁ সংখ্যালঘু এৰিয়াবিলাকত গৈ পিনে মিটিং আয়োজন কৰি আছে চ' মানুহৰ অবভিয়াছলি ডাউট হ'বই বহুতে মোক ইনবক্স কৰিছে দাদা আপুনি ভিডিঅ' এটা বনাই পিনে আমাক ক্লিয়াৰ কৰি দিয়ক মাইণ্ডটো আমি ভাবিব পৰা নাই বুজিব পৰা নাই কোন এখাইত আৰু কি উদ্দেশ্যত তেওঁ এনেকৈ সংখ্যালঘু এৰিয়াবিলাকত মিটিং আয়োজন কৰি আছে চ' আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম আপোনালোকে প্লিজ ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম কথা হ'ল হাবিব মহম্মদ চৌধুৰী এজন অসমীয়া মানুহ হয় তেখেতৰ জন্ম আপোনাৰ হোজাই জিলাত হৈছিলে ঠিক আছে বহুত দুখীয়া পৰিয়াল আছিল তেওঁলোকে সৰুতে তেওঁৰ এটা সপোন আছিলে যে ডাঙৰ হৈ কিবা এটা কৰাৰ কাৰণে মানে কিছুমান মানুহৰ সপোন থাকেনে ডাঙৰ কিবা এটা বহুত ডাঙৰ কিবা কৰিম বুলি চ' তেখেতৰ এটা সপোন আছিলে যে কিবা এটা বহুত ডাঙৰ কিবা এটা কৰিম বুলি সেইকাৰণে তেখেতে পঢ়া শুনাত বেছি মনোযোগ নিদি পিনে আপোনাৰ বাহিৰত গৈ পিনে কিবা এটা কৰিম বুলি ভাবিলেই চ' সেই সময়ত আগৰ বহুত ভাল আছিলে আপোনাৰ আগৰৰ বিজনেছ খুব ধুনীয়া আছিলে সজাইত আপোনাৰ চ' আগৰ বিজনেছে কৰিম বুলি ভাবিলে তেওঁ আগৰ লৈ পিনে আপোনাৰ প্ৰথমে মুম্বাই গৈছিলে মুম্বাইৰ পৰা ডুবাই গৈছিলে চ' ডুবাইত গৈ সেই আগৰখিনি বিক্ৰী কৰি পিনে যিখিনি টকা পাইছিলে সেই টকাৰ তেওঁ ৰিটাৰ্ণ নাহি পিনে লাউছ বুলি এখন কাণ্ট্ৰি আছে সেই কাণ্ট্ৰিত তেওঁ গৈছিলে লাওছ হ'ল আপোনাৰ থাইলেণ্ড ভিয়েটনাম আৰু হানৈৰ মাজত থকা এখন কাণ্ট্ৰি চ' তেওঁ লাহে লাহে তাতে আপোনাৰ প্ৰতিষ্ঠিত হ'ল আৰু আপোনাৰ এইচ এছ এম এম গ্ৰুপ বুলি আপোনাৰ এটা গ্ৰুপ খুলিলে এটা গ্ৰুপ অফ কোম্পানীজ খুলিলে তাৰ আণ্ডাৰত আপোনাৰ বহুত ধৰণৰ বিজনেছ ইষ্টাব্লিছ কৰে তেওঁ অকল আগৰতে নাথাকিলে এতিয়া তেওঁ বিজনেছটো বাঢ়ি পিনে আই টি ছেক্টৰত গৈছে তাৰপিছত আপোনাৰ আকৌ বহুত কিবা কিবি বিজনেছ মাইনৰ বিজনেছো আৰম্ভ কৰিছে মুঠৰ ওপৰত লাওছ কাণ্ট্ৰিখনৰ তেওঁ এটা বহুত ডাঙৰ বিজনেছমেন বুলি ক'ব পাৰি চ' লাওছৰ মানুহে তেখেতক লাওছৰ মুকেশ আম্বানী বুলি মাতে বুলি তেওঁ নিজে কৈছে ঠিক আছে আৰু সেই অনুপাতে তেখেতৰ আপোনাৰ ভাৰতবৰ্ষৰ লগতো বহুত ভাল সম্পৰ্ক আছিলে অফক'ৰ্চ থাকিবই এজন বিজনেছমেন হিচাপে তেওঁ ভাৰতবৰ্ষৰ পলিটিক্সৰ লগত ভাৰতবৰ্ষৰ পলিটিকেল পাৰ্টিৰ লগত ভাৰতবৰ্ষৰ গভমেণ্টৰ লগত ৰিলেশ্যন ৰাখিব লাগিব অকল ভাৰতবৰ্ষ বুলি নহয় পৃথিৱীৰ যিকোনো কাণ্ট্ৰীৰ গভৰ্ণমেণ্টৰ লগত তেওঁ ৰিলেশ্যন ৰাখিবই লাগিব কাৰণ তেওঁ এজন বিজনেছমেন এনেকৈ আম্বানী আৰু আদানী বা তেনেকুৱা যিবিলাক বিজনেছমেন আছে আমাৰ ইণ্ডিয়াত চৰকাৰ যাৰে হওক তাৰ লগতে থাকিব আজি যদি কংগ্ৰেছ চৰকাৰ হয় আমাৰ ইণ্ডিয়াত আপোনাৰ মুকেশ আম্বানী কংগ্ৰেছৰ লগত থাকিব কংগ্ৰেছৰ কেম্পেইনিঙৰ খৰচ কংগ্ৰেছৰ ভোটৰ খৰচ যিমান আছে চব অনিল আম্বানেই দিব বা মুকেশ আম্বানীয়ে দিব বা আদানিয়েই দিব নিয়মেই এইটো প্ৰত্যেকটো বিজনেছমেনৰ এইটো নিয়মেই আৰু তাৰ বিনিময়ত যদি সেই পাৰ্টিটো ইলেকশ্যনত জিকে সেই পাৰ্টিটোৱে তেতিয়া সেই বিজনেছমেনজনক ছাপৰ্ট কৰে বিজনেছত চিনেমাচোন আপোনালোকে দেখা পায় হিন্দী চিনেমাবিলাকত যে তুমি মোৰ যে হেল্প কৰ ইলেকশ্যন মে जितना पैसा हो सके कैंपेनिंग में डाल लो मैं तुमको देख लूँगा मैं सी होने के बाद पी एम होने के बाद जो भी दिक्कत आएगा मैं देख लूँगा अपना देखिए इंडी चैनल ठीक तेक सो प्रत्येक प्रत्येकमेने लगे कि डाँगरे हमको सरए हम रूलिंग पार्टी मिल थ लगभग ठीक तेने हबीब मोहम्मद चौधरी कॉग्रेस लोग तो भारे बीजेपी लोग भारती तो ठीक है कथा एल হাবিব মহম্মদ চৌধুৰী আপোনাৰ জে এ ফাউণ্ডেশ্যন বুলি আপোনাৰ এটা অৰ্গেনাইজেশ্যন আছে অকল হাবিব মহম্মদ চৌধুৰী বুলি নহয় যিকোনো বিজনেছমেন হওক পৃথিৱীত মেক্সিমাম বিজনেছমেনৰ আপোনাৰ এন জি অ' থাকে কিছুমান অৰ্গেনাইজেশ্যন থাকে চেৰিটি ফাৰ্ম থাকে ঠিকে ছ'চিয়েল ৱেলফেয়াৰ এক্টিভিটিছ থাকে থাকিবই লাগিব ছ' তেখেতৰ আণ্ডাৰত আপোনাৰ জে এ ফাউণ্ডেশ্যন বুলি এটা এন জি অ' আছে সেই এন জি অ'ৰ থ্ৰুৱে আপোনাৰ তেখেতে কিছুমান সংখ্যালঘু সম্প্ৰদায়ৰ মানুহক মাজে মাজে সহায় কৰি আহে যেনেকৈ আপুনি উদাহৰণ হিচাপে লাষ্ট আপোনাৰ লকডাউনৰ সময়ত বহুত সংখ্যালঘু এৰিয়াত গৈ পিনে তেওঁলোকে বহুত সংখ্যালঘু মানুহক আপোনাৰ চাউল দাইল এইবিলাক দৈনন্দিন জীৱনৰ বস্তু বিতৰণ কৰিছিলে আনকি বানপানীৰ সময়তো তেওঁলোকে আপোনাৰ যিবিলাক বানপীড়িত মানুহ তেওঁলোকক আপোনাৰ মাজে মাজে সহায় কৰি আহে সাহাৰ্য দি আহে ইয়াৰ উপৰিও তেখেতে যোৱা বছৰ দুহেজাৰ বিছৰ একত্ৰিছ অক্টোবৰ তাৰিখে এটা ছ'চাইটি খুলিলে এম ডি এছ ডব্লিউ এছ মাইনৰিটি ডেভলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি ইয়াতে তেখেতে কি কৰিলে অকল মুছলমান সম্প্ৰদায়ৰ যিখিনি সংখ্যালঘু মানুহ আছে সেইখিনিকে অকল ইনক্লুড নকৰিলে তেওঁলোকৰ উপৰিও অসমৰ বাকী যিবোৰ সংখ্যালঘু সম্প্ৰদায়ৰ মানুহ আছে যেনে জৈন শিখ কছাৰী চুতীয়া তেওঁলোককো সামৰি ল'লে চাহ জনগোষ্ঠী তেওঁলোককো সামৰি ল'লে তেওঁলোককো মাতি আনিলে মাতি আনি পিনি তেওঁলোককো সামৰি ল'লে তেওঁলোককো ক'লে যে আপোনালোককো আমি সহায় কৰিম আগবাঢ়ি যোৱাত আজিৰ পৰা আপোনালোককো আমি সহায় কৰিম পঢ়া শুনা ক্ষেত্ৰত শিক্ষা দীক্ষাৰ ক্ষেত্ৰত মাইনৰিটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি আপোনালোক আটাইকে মই গ্ৰেটাৰ গুৱাহাটী শিখ সমাজ তথা ফাঁচী বজাৰ গুৰুদ্বাৰা কমিটিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ সঁচা কথা সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকল খুবেই বঞ্চিত আমি সত্তৰ বছৰে শিখ সম্প্ৰ মই যিহেতু শিখ শিখ সম্প্ৰদায়ৰ বিষয়েহে মই দুআষাৰ ক'বলৈ বিচাৰিছোঁ সংখ্যালঘু গোট হিচাপে আজি সত্তৰ বছৰে আমি একোৱে পোৱা নাই চৰকাৰৰ পৰা আমি বহুত বাৰ বিচাৰিছোঁ বহুত কিবা কিবি বিচাৰিছোঁ তেওঁলোকৰ ওচৰলৈ যাওঁ স্মাৰক পত্ৰ দিওঁ প্ৰতিবাৰে কেৱল আশ্বাসেই দিয়ে কিন্তু আজি সত্তৰ বছৰে আপোনালোকে আচৰিত হ'ব কোনোবাই কোনোবাই নিশ্চয় ক'ৰবাত নহয় কিবা পাইছে আমি এটা চিংগল পেনিও ক'ৰবাত পোৱা নাই আজি এনেকুৱা এটা সন্ধিখনত আপোনালোকৰ মাজত আমি থাকিবলৈ পাই খুব সুখী অনুভৱ কৰিছোঁ আপোনালোকে যিটো শিৰোনাম লৈ পেলাই ভয়ৰ পৰা মাইনাৰটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটীয়ে আহান কৰা আজিৰ সভাত উপস্থিত থকা বিভিন্ন সন্মানীয় ব্যক্তিসকল সকলোকে মই কচ ৰাজবংশী সংগ্ৰাম সমিতিৰ পৰা সন্মান সংগ্ৰাম সমিতিৰ ফালৰ পৰা সংগ্ৰামী অভিনন্দন জনাইছোঁ মাইনৰিটি ডেভেলপমেণ্ট ছ'চাইটি ছ'চিয়েল ৱেলফেয়াৰ ছচাইটিৰ হাবিব মহম্মদ চৌধুৰীৰ এই পদক্ষেপটোৱে অসমৰ বাকী যিখিনি সম্প্ৰদায়ৰ আপোনাৰ সংখ্যালঘু মানুহ আছে তেওঁলোকক অতিকৈ আনন্দিত কৰি তুলিলে আৰু তেতিয়াৰ পৰা তেখেতে কি কৰিলে যিখিনি সংখ্যালঘু এৰিয়া আছে তাত গৈ পিনে মাজে মাজে আপোনাৰ কিছুমান সজাগতা সভা অনুষ্ঠিত কৰিবলৈ আৰম্ভ কৰিলে আৰু এই সজাগতা সভাৰ যিটো মানে মত আছিলে সেইটো হ'ল আপোনাৰ ফিয়াৰ টু ফ্ৰীডম মানে ভয়ৰ পৰা স্বাধীনতালৈকে কাৰণ বহুতে আপোনাৰ কি কৰে সংখ্যালঘু মানুহবিলাকক ভয় দেখুৱাই থাকে সময়ে সময়ে যে ইটো কৰিম সিটো কৰিম অমুকত পঠিয়াম তমুকত পঠিয়াম ভালকৈ থাকিবি চ' এই ভয়টো কিহৰ কাৰণে এই ভয়টো এইকাৰণে কাৰণ মেক্সিমাম সংখ্যালঘু মানুহ আছে যাৰ শিক্ষা দীক্ষাৰ পৰা বঞ্চিত হৈ আছে আৰু ভাল শিক্ষা দীক্ষা নথকাৰ কাৰণে তেওঁলোকে কোনটো শুদ্ধ কোনটো অশুদ্ধ বুজি নাপায় চ' হাবিব মহম্মদ চৌধুৰীয়ে কি বিচাৰিছে যে এই সংখ্যালঘু সম্প্ৰদায়ৰ মানুহখিনি যদি আমি কিছু শিক্ষা দীক্ষা দিব পাৰি তেতিয়াহ'লে তেওঁলোকক এই যে ভয়টো কোনোবাই দেখুৱাই আছে এটা জাতিক যদি আপুনি ধ্বংস কৰিব হয় সেই জাতিৰ শিক্ষাৰ মানদণ্ড ইমান নিম্ন কৰি দিয়ক সেই জাতি মৰাৰ কাৰণে বন্দুক দা আৰু আথমিক বম নালাগে সেই জাতিটো এনেই ধ্বংস হৈ যায় আমি এনেই ধ্বংস হৈ গৈছো আমাৰ শিক্ষা নাই আমি এনে ধ্বংস হৈ গৈছো আমাৰ শিক্ষা নাই আমাক মাৰি পেলাইছে হিন্দু মানুহ আমাৰ বুলি শত্ৰু হিন্দু মানুহ আমি মাৰিব কাটিব হিন্দু মানুহ আমাৰ বুলি শত্ৰু এই আৰু এটা ভয় চাওক এই আমি ভয় ভয় আৰু ভয়ৰ মাজত আছো আমাৰ গান ইমান পাতল যোনে যি কয় আমি শুনো আমি বুজাৰ চেষ্টা নকৰো এই সজাগতা সভা মই আপোনালোকৰ মাজত কৰিব আহিছো আপোনাৰ মল্লিক অধিকাৰ আপুনি কাক ভোট দিয়ক নিদিয়ক মানে নাই অনেক সুরক্ষিত নহয় আমার কেতিয়াবা অসুবিধা হবেন আমার মসজিদ সুরক্ষিত নহয় আমার মা বনি সুরক্ষিত নহয় এই কোয়া হয় আমাকে কোনে কে আপনাদের রাজনীতি নকরব মই মো সহায় কিন্তু রাজনীতি নকরিব নিজৰ জাতি ধ্বংস কৰাৰ কাৰণে রাজনীতি নকরিব নিজৰ জাতীর মুৰুদ ভৰি দি উঠাৰ কাৰণে রাজনীতি নকরিব নিজৰ জাতি কিন আৰু বেছাৰ কাৰণে আৰু রাজনীতি নকরিব 500 আৰু হাজাৰ টকাত নিজৰ জাতিক বিকাৰ কারণে। কাৰণে রাজনীতি কোনে মানা কৰিছে হ'ক এমেলে হ'ক মিনিষ্টাৰ ৰাজনীতি কৰি নিজৰ জাতিক খিক্কা দি আগবঢ়াই লৈ যাব গোটেই কি এতিয়া এই মুহূৰ্তল এটুকো টান হ'ব যে কোনোবা পলিটিকেল পাৰ্টি প্ৰেছাৰত আহি পিনে হাবিব মহম্মদ চৌধুৰীয়ে এই সভা অনুষ্ঠিত কৰি আছে নেকি বা কোনোবা পলিটিকেল পাৰ্টি কেম্পিং কৰাৰ কাৰণে তেওঁ এই সভাবোৰ অনুষ্ঠিত কৰি আছে নেকি কাৰণ তেনেকুৱা ধৰণৰ কোনো প্ৰমাণ পোৱা হোৱা নাই আৰু মিটিঙত তেওঁলোকে কোনো পাৰ্টীৰ নাম লোৱাই নাই যদিওবা সেই আপোনাৰ মিটিংবোৰ আপোনাৰ বিজেপিৰ ফালৰ পৰা অৰ্গেনাইজ কৰা হৈছে এৰেঞ্জ কৰা হৈছে কিন্তু তাৰপিছতো হয়তো বেলেগ কিবা কাহানি থাকিব পাৰে কাৰণ তেওঁ এজন বিজনেছমেন হয় বিজনেছমেনে চৰকাৰক হেল্প কৰে ঠিক তেনেকৈ চৰকাৰেও বিজনেছমেনক হেল্প কৰে বুলি গতিকে বেছিকৈ নাভাবিব ভৱিষ্যতত যদি তেওঁ কিবা কয় তেতিয়া দেখা যাব তেতিয়া জানিব পাৰিব ঠিক আছে বা ভৱিষ্যতত যদি তেওঁ কিবা কেম্পিঙত আহি পিনে কয় তোমাকক ভোট দিয়ক বুলি তোমাকক ভোট দিব লাগে বুলি তেতিয়া আপোনালোকে জানিব পাৰিব ঠিক আছে গতিকে যিবিলাকে মোক ৰিকুৱেষ্ট কৰিছিলে ভিডিঅ'টো বনাবৰ কাৰণে তেওঁলোকক মই এটা এডভাইচ দিব বিচাৰিছোঁ যে হাবিব মহম্মদ চৌধুৰীয়ে হওক বা ময়ে হওক বা বেলেগ কোনোবাই হওক যদি আপোনালোকক পাঁচশ টকা বা হাজাৰ টকা দি পিনে প্ৰলোভন দি পিনে কয় অমুকক ভোট দিয়ক তমুকক ভোট দিয়ক বুলি আপোনাৰতো মাথাটো আছে মাথাটো ইউজ কৰিব না কোনোবাই ক'লে কি আপুনি সি ভোট দিব নেকি পাতক মিটিং পাতক যিমান মিটিং পাতে পাতিব দিয়ক না আপোনাৰ কি কটি আছে মিটিঙত যাব কিবা ভাল ভাল কথা কয় শুনিব ডাঙৰ মানুহ হয় অলপ কথা কিবা সুধিলে আপোনাক যদি কামত দিয়ে কেনেকৈ আপুনি বায়ন শুনিবলৈ যায় ইমান ডাঙৰ ডাঙৰ মেহফিলবিলাকৰ বায়ন শুনিব যায় ইষ্টেমা হয় ইষ্টেমাত কিয় যায় আপোনালোকে কিবা লাভালাভৰ কাৰণে যায় নেকি কিহৰ কাৰণে যায় কিবা বয়ান শুনিবৰ কাৰণে যায় যোনবাই কিবা ক'ব শুনিলে বা ভাল লাগিব কিবা পৰিৱৰ্তন আহিব ঠিক তেনেকৈ আপুনি যাব মিটিং হয় আপোনাৰ মিটিঙত যাব যিকৈ শুনিব ডাঙৰ মানুহ কিবা এটা হয়তো আপোনাৰ কামত দিব পাৰে কিন্তু যদি ভোট দিব কমুকক বা তমুকক আপোনাৰ ভাল লাগিলে দিব বেয়া লাগিলে নিদিব তাৰ কাৰণে মানুহজনে ইমান ডাঙৰ ব্লেম কৰাটো উচিত নহয় বুলি মই ভাবোঁ কাৰণ এতিয়া ধৰণৰ কোনো ধৰণৰ প্ৰমাণ পোৱা নাই কোনো প্ৰুফ পোৱা নাই আনকি এতিয়া নিজেও কোৱা নাই যে কোনোবা পাৰ্টিক ভোট দিব লাগিব বুলি তেওঁ নিজেও কোৱা নাই যে অমুক পাৰ্টিক ভোট দিব লাগিব বুলি এনে নাই আমি ভাবিলেতো নহ'ব মানুহজনৰ বিষয়ে ঠিক আছে ছ' মনক কোনো ধৰণৰ সন্দেহ নাৰাখিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক বহুত শ্বেয়াৰ কৰি দিয়ক যাতে সংখ্যালঘু সম্প্ৰদায়ৰ মানুহবিলাকৰ ঘৰে ঘৰে মোবাইলে মোবাইলে ভিডিঅ'টো যায় যিবিলাক মানুহে ভুল বুজি আছে তেওঁ যেন ব্ৰেইনটো ক্লিয়াৰ হৈ যায় ঠিক আছে ৰাখিছোঁ আজিৰ কাৰণে জয়